মানে জে পি নাড্ডা আহিছে মানে অসমৰ মানুহৰ খবৰ ল'বলৈতো তেওঁ অহা নাই নহয় জানো জে পি নাড্ডা আহিছে আকৌ বিজেপি জয়ী হ'ব ইলেকশ্যনত জিকাবৰ কাৰণে আহিছে আৰু জয়ী কৰাবলৈ আহিছে আৰু জয়ী কৰি আমাৰ কা আইনখন আকৌ আমাৰ অসমৰ মানুহৰ ওপৰত জাপি দিব মানে অসমীয়া মানুহৰ বিপৰীতেহে বিজেপিয়ে কাম কৰে বিজেপিক ভোট দিয়া মানে অসমীয়া জাতিটোৰ বিপৰীতে ভোট দিয়া বিজেপিক ভোট দিয়া মানে অসমীয়া জাতিটোক শত্ৰুতা কৰিবৰ কাৰণে তেওঁলোকক শক্তিশালী কৰি দিয়ে বিজেপিক ভোট দিয়া মানেতো আমি সকলোৱে জানো যে অকল অসমীয়া মানুহৰ ওপৰত বিদেশীৰ বুজাই সোপা জাপি দিব অসমৰ আপোনালোকে নিজে দেখিছে অসমৰ এয়াৰপৰ্টটো দি দিলে আদানীক অসমৰ এইট্টি চেভেনখন আমাৰ অইল ফিল্ড তেলখাট এতিয়া প্ৰাইভেট কোম্পেনীক তেওঁলোকে দি আছে অসমৰ প্ৰত্যেকটো বস্তু বিজেপিয়ে অসমৰ সম্পদ এফালৰ পৰা প্ৰাইভেটাইজ কৰি আছে ব্যক্তিগত খণ্ডক দি আছে বিজেপি চৰকাৰৰ দিনত অতিক্ৰমে ছয় সাত হাজাৰ স্কুল অসমত বন্ধ হৈ গৈছে চবতে গোটেই গাঁৱে গাঁৱে চব চৰকাৰী স্কুলবিলাক বন্ধ কৰি আছে তো কি ভাল খবৰ লৈ জে পি নাড্ডা অসমলৈ আহিছে তেওঁলোকে অসমক কি ভাল খবৰ দিব অসমৰ কাৰণে কি ভাল কাম কৰিলে বিজেপি দলটোৱে আজিলৈকে গতিকে বিজেপি দলে ইয়াত নিৰ্বাচনী ৰণদংকা বজোৱা মানে আমাৰ অসমৰ মানুহৰ মূৰৰ ওপৰত মাৰ দিয়া আৰু অসমৰ মানুহৰ মূৰৰ ওপৰত মাৰ দি অসমীয়া মানুহৰ মূৰ ফালি হে তেজ উলিয়াই তেওঁলোকে তেজ পি খাবৰ কাৰণেহে অসমলৈ আহিছে তাৰ বাহিৰেটো বিজেপি দলৰ আমিতো দেখা নাই কোনো ভাল কাম এটা গেছ চিলিণ্ডাৰ চাৰিশ চৈধ্য টকাত কিনি আছিলোঁ এতিয়া গৈ সেইটো এঘাৰশ বাৱন্ন টকা এতিয়া মাজতে দুশ টকা কমাইছে আকৌ ইলেকশ্যনৰ পাছত চাৰিশ টকা বহাব সিহঁতি হে পেপাৰীৰ পাৰ্টি অসমৰ মানুহৰ কাৰণে কোনো চিন্তা নকৰে গতিকে জে পি নাড্ডাক কোনো ধৰণৰ ওলগ জনোৱাৰ প্ৰশ্ন উঠিব নোৱাৰে জে পি নাড্ডাৰ অসম ভ্ৰমণ অসমৰ কাৰণে অসমীয়া সংকেত আৰু কোনো পদ্ধ যাতে দুহেজাৰ চৌবিছ চনত বিজেপি জিকিব নোৱাৰে তাৰ কাৰণে অসমৰ আৰু ভাৰতৰ চব মানুহে ভাবিব লাগিব নহ'লে এওঁলোকে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন বদলাই পেলাব আৰু এওঁলোকে সদায় তেওঁলোকৰ শাসনেই যাতে থাকিব পাৰে তেনেকুৱা ধৰণৰ সংবিধান বনাই পেলাব এইটো ভাল পাৰ্টি নহয় সমষ্টিত বিজেপিয়ে বিজেপিয়েতো ক'বই নিজিকে বুলি নহয় জানো তো আমি পোন্ধৰটা অপজিশ্যনৰ অপজিশ্যন আমি লগ হৈছোঁ আৰু পোন্ধৰটা অপজিশ্যনে খুব খাটাংকৈ ক'ব পাৰোঁ যে আমি সঠিক কেণ্ডিডেট যদি দিব পাৰোঁ কাইলৈ মই আৰু খোলাকৈ কওঁ যে যদি কাইলৈ আমি গৌৰৱ গগৈক ইয়াত কেণ্ডিডেট দিওঁ যোৰহাটত বিজেপিৰ পৃথিৱীৰ যি কেণ্ডিডেট আনি ইয়াক খাৰা কৰক আমি গৌৰৱ গগৈক জিকাব পাৰিম হা পৃথিৱীৰ যি কেণ্ডিডেট আহক হে হিমন্ত বিশ্ব শৰ্মাৰ নাটক সদায় চলি থাকিব এনেকুৱা কথা হ'ব নোৱাৰে হে হিমন্ত বিশ্ব শৰ্মাৰ নিউজ লাইভটো চাই থাকিলে হিমন্ত বিশ্ব শৰ্মাৰ কথা শুনি থাকিলে অসমখন আমেৰিকাৰ নিচিনাই হ'ল বুলি যেন লাগে হয়নে নহয় কওক কিন্তু অসমৰ আশী শতাংশ অসমৰ আশী শতাংশ ৰাস্তা এতিয়া আপুনি চাওক কেঁচা আমাৰ স্কুললৈ যোৱা ল'ৰা ছোৱালীবিলাকে আজিৰ দিনটোতো বোকাত খোজকাঢ়ি যাব লাগে আৰু স্কুলৰ ওচৰত টিউবৱেল তাৰ ওচৰত ভৰি ধুই স্কুলত সোমাব লাগে যিখন স্কুলত সোমাই সেই স্কুলখনত পানী পৰে বিজেপি আজিৰ যিজন মুখ্যমন্ত্ৰী তেওঁৱে কিমান দিনৰ অসমৰ শিক্ষামন্ত্ৰী তেওঁৱে অসমৰ কিমান দিনৰ বিত্তমন্ত্ৰী তেওঁৱে অসমৰ কিমান দিনৰ স্বাস্থ্যমন্ত্ৰী তেওঁ ইয়ালৈ ভগামুখ আপোনাৰ পি এইচ চিখন এবাৰ চাবলৈ আহকচোন কেনেকুৱা অৱস্থাত আছে আজি ভগামুখৰ হেৰিখন চালোঁ পশু চিকিৎসালয়খন চালো পশু চিকি চিকিৎসালয়খনৰ দৰ্জাখনেই ডাং মাৰিব লাগে এটা দৰৱ নাই হে এই কিবা পানী এটা থৈছে সেইটো তাৰপিছত চালোঁ যে এইটো নহয় এইটো মানে এক্সপায়েৰী ডেট গৈছে তো কোনফালে চৰকাৰখনে কাম কৰিছে আপুনি কওকচোন আজিৰ দিনটোলৈকে জল জীৱন মিছন যোৱা একত্ৰিছ ডিচেম্বৰ তাৰিখৰ দিনা চেণ্ট্ৰেল গভৰ্ণমেণ্টত শেষেই হ'ল আকৌ এক্সটেণ্ড কৰিব পাৰে বেলেগ কথা কিন্তু আজিৰ দিনটোলৈকে অসমৰ গাঁও এই গোটেই তিয়হ সমষ্টিটো ঘূৰি আছো এখন গাঁৱত আজিৰ দিনটোলৈকে পানী দিব পৰা নাই জল জীৱন মিছনৰ এখন গাঁৱত নাই মিছা কথা কৈ লাভটো নাই ডাঙৰ ডাঙৰ কথা কৈছে কিন্তু ক'তো এখন গাঁৱৰো পানী দিব পৰা নাই এইখন গাঁৱত যে মই এই মুহূৰ্তত আছোঁ যিখন গাঁৱত বগামুখী এখন কি গাঁও কয় দ চাইঙা গাঁও দ চাইঙা গাঁৱত আপুনি খবৰ লওক যে ইয়াত এটাও ঘৰ এই মুহূৰ্তত মই যিটো চকত আছোঁ এটাও ঘৰ তেওঁলোকে পি এম এ ৱাই ঘৰ পোৱা নাই কেলৈ ইয়াৰ গাঁৱৰ ঘৰবিলাক এতিয়ালৈকে জিঅ' টেকি কৰা নাই যদি সঁচাকৈ তেওঁলোকেতো কৈছিলে যে দুহেজাৰ চৌব্বিছ চনৰ নিৰ্বাচনৰ আগত ভাৰতৰ প্ৰত্যেক ঘৰ মানুহৰ ঘৰ পকা হ'ব এতিয়াও অসমৰ থাৰ্টি ছিক্স পাৰ্চেণ্ট এশটা ঘৰৰ ভিতৰত ছয়ত্ৰিছটা ঘৰ কেঁচা হৈ আছে কিয় নৰেন্দ্ৰ মোদীয়ে কৈ আছে যে ভাৰতবৰ্ষখন পৃথিৱীৰ বিশ্বগুৰু কৰি পেলালে পৃথিৱীৰ ভিতৰত শ্ৰেষ্ঠ দেশ কৰি পেলালে শ্ৰেষ্ঠ দেশৰ মানুহৰ পানী খাবলৈ পানী নাই ঘৰ থাকিবলৈ ঘৰ নাই যাবলৈ খোজ কাঢ়িবলৈ ৰাস্তা নাই পঢ়িবলৈ স্কুল নাই আৰু চিকিৎসা কৰিবলৈ চৰকাৰী হস্পিটেল এখন নাই এয়ে তেওঁলোকৰ বিশ্বগুৰুৰ নমুনা নহয় জানো আৰু তাৰপাছত আকৌ দুহেজাৰ চৌব্বিছত নিৰ্বাচন আহিছে আমি কঁকাল ভাঙি ভাঙি কি বিজেপিক নাচি নাচি ভোট দিব লাগিব নেকি তো মই ভাবোঁ যে বিজেপিৰ এনেকুৱা ধৰণৰ কৰ্ম কৰ্মকাণ্ডক আমি ঘৃণা কৰিব লাগে বিজেপিয়ে হিন্দু মুছলমানৰ পলিটিক্স কৰি কৰি কেৱল আমাৰ অসমীয়া মানুহক ভাৰতৰ মানুহক কেৱল উচতনি দিছে তাৰ বাহিৰে ৰাজ্যখনৰ আৰু দেশৰ জনগণৰ প্ৰকৃত উন্নয়নৰ কাৰণে কোনো কাম কৰাটো আমি দেখিবলৈ পোৱা নাই যোৰহাট লোকসভাত যদি বিশ্ব শৰ্মাই যোৰহাট লোকসভা সমষ্টিত অঁ মই মইতো চেলেঞ্জ কৰিম যে হিমন্ত বিশ্ব শৰ্মা আহক যোৰহাট লোকসভালৈ আৰু আমাৰ গৌৰৱ গগৈ থাকক আমাৰ পোন্ধৰটা বিৰোধী দলৰ পৰা গেৰাণ্টি দি ক'ম যে হিমন্ত বিশ্ব শৰ্মা ইয়াত গোহাৰণ দিব গেৰাণ্টি দি ক'ম হা আমি নিজে গাঁৱত আছোঁতো নিজে গাঁৱত থাকিম হিমন্ত বিশ্ব শৰ্মাক আমি প্ৰত্যাহ্বান জনাইছোঁ আমাৰ পিনৰ পৰা তেতিয়াহ'লে গৌৰৱ গগৈ যদি কেণ্ডিডেট হয় হিমন্ত বিশ্ব শৰ্মা আহক তেতিয়াহ'লে আমি হিমন্ত বিশ্ব শৰ্মাক সৰুৱাব পাৰোঁনে নাই তেওঁ ভাবি আছে যে তেওঁৰ হাতত মেজিক আছে আৰু অসমীয়া মানুহক কৈ দিলে তেওঁক চবেই গৈ ভোট দিবগৈ তেওঁ মেজিক আছে বুলি ভাবিছেতো আহক যোৰহাটত আহক তেতিয়া তেওঁক খেলটো দেখুৱাই দিম তেওঁ জালুকবাৰীত সোমাই থাকি এই বছৰকৈ বছৰ মানে তেওঁ এম এল এ হৈ আছে কাৰণে তেওঁ সেইটো দাদাগিৰি ভাবি আছে যে চবতে তেওঁ জিকাই দিব পাৰিব চবতে তেওঁ জিকিব আহকচোন যোৰহাটলৈ আহক মইতো কেইদিনমানৰ আগতে কৈছোৱেই যে ইমান হুলস্থুল কৰি থকাতকৈ বাদ দিয়ক আমাৰো প্ৰত্যেকগৰাকী সৌন্দৰ্য বিবাহু মহিলাৰে প্ৰিয় গহনা নিজৰ মন পচন্দৰ ধুনীয়া সাজুৰৰ সৈতে মিলাই সকলোৱে গহনা পিন্ধি ভাল পায় গুৱাহাটী মহানগৰীৰ মা অঞ্জলি জুৱেলাৰ্ছত গ্ৰাহকৰ বাবে উপলব্ধ অত্যাধুনিক ব্ৰাইডেল জুৱেলাৰী ট্ৰেডিশ্যনেল মডাৰ্ণ জুৱেলাৰীকে ধৰি বিভিন্ন ধৰণৰ সোণৰূপৰ আকৰ্ষণীয় গহনা আপুনি মনে বিচৰা ধৰণৰ সকলো গহনা উপলব্ধ হ'ব মা অঞ্জলি জুৱেলাৰ্চত গতিকে দেৰি কিয় কৰিছে পলম নকৰি সোনকালে আহক আমাৰ ঠিকনা মা অঞ্জলি জুৱেলাৰ্ছ জয়ানগৰ ছয়মাই চুকাপা ভৱনৰ সমীপত গুৱাহাটী আমাৰ ফোন নম্বৰ নাইন এইট ছিক্স ফ'ৰ থ্ৰী ছিক্স ফাইভ থ্ৰী নাইন টু থ্ৰী ছিক্স ওৱান থ্ৰী ফাইভ ছিক্স থ্ৰী ছেভেন ওৱান এইট